বৰখনত তিতি থকা গোলাপ কেতিয়াবা দেখিছেনে? মই দেখিছো। কিছু বছৰৰ আগত মোৰ ঢাকিবলৈ চিমেণ্টৰ বেগ এটা কি তাইক দিবলৈ গলো, হৃদয়খনকে দি আহিলো। তাইৰ এটি চাৱনিৰ বাবে অস্থিৰতাৰে তাইক বিচাৰিবলৈ ধৰিলো, কিন্তু এটা শব্দও তাইক কবলৈ সাহস গোটাব নোৱাৰিলো। আৰু এদিন সেইটো নিৰ্মাণ হৈ গল। তাৰপিছত আৰু কি, তাইৰ সন্ধানে মোক পুৱা গধূলি সেতুৰ সিপাৰলৈ টানিবলৈ ধৰিলে, আৰু এদিন জীৱনলৈ আহিল এক মধুৰ মুহূৰ্ত। মাইছেল্ফ তাৰা আৰু আপুনি, সেই মধুৰ দিনৰ পৰা এই মধুৰ মুহূৰ্তলৈকে এজন সংগীয়ে মোক নীৰৱে সংগ দি থাকিল। অন্তৰৰ মাজৰ সাঁকুৱে হওক অথবা দুখন চহৰৰ মাজৰ সেতু, আপোনাক সপোনৰ সৈতে লগ লগায় ডালমিয়া চিমেণ্ট। এক কৰে অন্তৰ, এক কৰে দেশ।